নমস্কাৰ সকলোকে আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আৰু সকলোৰে প্ৰিপাৰেশ্যন খুব সুন্দৰভাৱে চলি আছে আজিৰ ক্লাছত আমি আলোচনা কৰিম বোথছ এণ্ড ষ্ট্ৰীমছ কম্পিটিটিভ এক্সামসমূহত ইয়াৰ ওপৰত প্ৰায় এটা বা দুটা কুৱেশ্যন দেখিবলৈ পোৱা যায় এইটো একচুৱেলি আমাৰ যিটো ইয়াৰ আগৰ ক্লাছ আছিলে কি আছিলে স্পীড এণ্ড ডিষ্টেঞ্চ তাৰে এটা এক্সটেনশ্যন বুলি ক'ব পাৰে সাধাৰণতে ছাত্ৰ ছাত্ৰীসকলে এই টপিকটো অলপ কঠিন পায় কিন্তু আপোনালোকে ভালদৰে যদি ভিডিঅ'টো চায় তেতিয়াহ'লে বুজাত নিশ্চয় কোনো অসুবিধা নহয় কথা হৈছে আমাৰ ইয়াত দুটা ধৰণৰ স্পীড দিয়া থাকিব এটা হৈছে আমাৰ বোট বা নাওখনৰ স্পীডটো দিয়া থাকিলে আৰু এটা হৈছে আমাৰ কি যে পানীৰ স্পীডটো দিয়া থাকিলে ঠিক আছে পানীৰ স্পীডটো বেছিকেলি আমি কাৰেণ্ট বুলিও কওঁ কাৰেণ্ট মানে নদীৰ যোনটো সোঁত সেইটো কথাও কওঁ বা ভেলচিটি অফ ৱাটাৰ বুলিও কওঁ এনেকৈ বিভিন্ন ধৰণে কওঁ আৰু ঠিক আছে তো এতিয়া কথাটো হৈছে কি যে ধৰি লোৱা হ'ল যে বোটখনৰ যোনখন নাওখনৰ গতিবেগ আছিলে এইটো ইউ কে এম পি এইচ বুলি ধৰি লোৱা হ'ল কে এম পি এইচক কেনেকৈ আমি হেৰিলৈ কনভাৰ্ট কৰিম মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিম সেইখিনি বস্তু অলৰেডি আগতে ডিছকাছ কৰা হৈ গৈছে তো কোনোবাই যদি বস্তুটো চোৱা নাই তেতিয়াহ'লে আগতে ভিডিঅ'টো গৈ চালে এইখিনি বস্তু আৰু ভালকৈ বুজি পাব ঠিক আছে তো কাৰেণ্ট মানে নদীৰ যোনটো সোঁত আছে সেইটো আমি কিমান বুলি ধৰিছোঁ ভি কে এম পি এইচ বুলি ধৰিব পাৰে এতিয়া কথাটো হৈছে কি যে ইয়াতে চিনেৰিঅ' দুটা হ'ব পাৰে কেনেকুৱা ধৰণৰ চিনেৰিঅ' এইখন ছাপ'জ নদীখনৰ ডাইৰেকশ্যন মানে নদীখন এপিনৰ পৰা এপিনে বৈ আহিছে তেতিয়াহ'লে আমি এইটো ডাইৰেকশ্যনক কি বুলি ক'ম এইটো ডাইৰেকশ্যনক আমি ক'ম ডাউন ষ্ট্ৰীম বুলি ডাউন ষ্ট্ৰীম ঠিক আছে ডাউন ষ্ট্ৰীম এইটো ডাইৰেকশ্যনক আমি ডাউন ষ্ট্ৰীম বুলি ক'ম ঠিক আছে মানে নদীখনৰ সোঁতৰ যোনটো একেটা দিশতে আহে এইটো বস্তু আমি ডাউন ষ্ট্ৰীম বুলি ক'ম অসমীয়াত কি বুলি ক'ম ডাউন ষ্ট্ৰীমটো ভটিয়নি সোঁত ঠিক আছে আৰু যোনটো এইটো ডাইৰেকশ্যন হ'ব এইটো ডাইৰেকশ্যনক আমি কি বুলি ক'ম আপষ্ট্ৰীম বুলি ক'ম আপষ্ট্ৰীম ঠিক আছে মানে নদীৰ দিশৰ অপজিট ডাইৰেকশ্যন তো নদীৰ দিশৰ অপজিট ডাইৰেকশ্যনটো অসমীয়াত আমি কি বুলি ক'ম উজনি বুলি ক'ম মষ্ট প্ৰবেবলি তো এতিয়া কথাটো হৈছে কি যে এই যে বোটখনৰ স্পীডটো ইউ কে এম পি এইচ বুলি ক'লে এই বোটখনৰ স্পীডটো ইউ কে এম পি এইচ মানে কি ৰৈ থকা পানীত নাওখনৰ গতিবেগ ইউ কে এম পি এইচ ঠিক আছে মানে ইউ জেগাত এনেকৈ 10-15-20 দিব পাৰে আৰু ৰৈ থকা পানীত নাওখনৰ গতিবেগ হৈছে ইউ কিলোমিটাৰ প্ৰতি ঘণ্টা ৰৈ থকা পানী মানে কি বস্তু ৰৈ থকা পানী মানে হৈছে পুখুৰী তাৰপিছত হ্ৰদ এনেকুৱা মানে ষ্টিল ৱাটাৰ যোনটো ৰৈ থকা পানীত মানে যেতিয়া পানীয়ে কোনো ফ'ৰ্চ তাৰ ওপৰত প্ৰভাৱ নকৰে তেতিয়াহ'লে নাওখনৰ গতিবেগ হৈছে ইউ কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে নাওখনৰ বুলিয়ে নহয় কেতিয়াবা মানুহ এজনে সাঁতুৰি যোৱা কথাও ক'ব পাৰে কথা আল্টিমেটলি একেটাই কনচেপ্টটো একেটাই তাৰপিছত কাৰেণ্ট মানে কি বস্তু কাৰেণ্ট মানে হৈছে এই নদীখনৰ যোনটো গতিবেগ আছে নদীখনৰ পানীখিনিৰ যোনটো গতিবেগ আছে সেইটো হৈছে কি যে ভি কিলোমিটাৰ পাৰ আৱাৰ নদীখনৰ গতিবেগৰ লগত এতিয়া অবভিয়াছলি যেতিয়া মই নাও এখন ৰৈ থকা পানীত চলাম আৰু নদী এখনত চলাম দুইটাতে মাজত কি হ'ব মোৰ এফৰ্টটো কম বেছি হ'ব পাৰ্থক্য থাকিব ঠিক আছে কেনেকুৱা পাৰ্থক্য থাকিব সেইখিনি বস্তু আমি ইয়াত ষ্টাডি কৰিম ঠিক আছে আচ্ছা কি কৈ আছিলোঁ কাৰেণ্টৰ মানে নদীৰ পানী গতিবেগ কিমান যে ভি কে এম পি এইচ এতিয়া দুটা চিনেৰিঅ' হ'ব পাৰে এটা হৈছে ডাউন ষ্ট্ৰীম এটা হৈছে আপষ্ট্ৰীম মানে নদীখন এনেকৈ বৈ আহিছে নদীখনৰ দিশত যদি আমি একেলগে আহোঁ সেইটো আমি ডাউন ষ্ট্ৰীম বুলি ক'ম আৰু নদীখনৰ অপজিট দিশত যদি যাওঁ তেতিয়াহ'লে আমি সেইটো কি বুলি ক'ম আপষ্ট্ৰীম বুলি ক'ম এতিয়া কথাটো হৈছে কি যে ডাউন ষ্ট্ৰীমত যেতিয়া আহিম তেতিয়াহ'লে আমি নাওখনৰ নিজস্ব গতিবেগ আছিলে ইউ কে এম পি এইচ তাক পানীয়েও অলপ সহায় কৰিব তললৈ ঠেলি আনিবলৈ গতিকে পানীৰ যোনটো গতিবেগ আছে সেইটো চিম্পলি আমি তাৰ লগত কি কৰি দিম এড কৰি দিম ইউ প্লাছ ভি তাৰ মানে ইয়াৰ অৰ্থ এইটোৱে যে ডাউন ষ্ট্ৰীমত বা নদীখনৰ সোঁতৰ সৈতে একেটা দিশত যেতিয়া আহিব তেতিয়াহ'লে নাওখনৰ যদি নিজস্ব গতিবেগ হয় ইউ কে এম পি এইচ আৰু নদীৰ সোঁতৰ গতিবেগ যদি হয় ভি কে এম পি এইচ তেতিয়াহ'লে ডাউন ষ্ট্ৰীমত আহোঁতে দুইটা ভেলচিটি এড হৈ পেলাই আমাৰ যোনটো নেট ভেলচিটি মানে কি যে এই পাৰত ৰখি থকা মানুহ এটাই নাওখন কিমান বেগেৰে গৈ থকা বুলি দেখা পাব ইউ প্লাছ ভি ভেলচিটিত গৈ থকা বুলি ডাউন ষ্ট্ৰীমত গৈ থকা বুলি দেখা পাব ঠিক আছে সেইটো কেতিয়া চিনেৰিঅ' সেইটো হৈছে ডাউন ষ্ট্ৰীমৰ চিনেৰিঅ' যেতিয়া আপষ্ট্ৰীমত হ'ব আপষ্ট্ৰীমত যেতিয়া হ'ব তেতিয়াহ'লে কি হ'ব এইখনৰ এটা মানুহ ৰখি আছে নাওখন এইটো দিশত গৈ আছে তেতিয়াহ'লে নাওখন এইটো দিশত নিজস্ব গতিবেগ ৰৈ থকা পানীত ইউ কিলোমিটাৰ প্ৰতি ঘণ্টা নদীখনৰ ওপৰৰ পৰা ঠেলি আনিব ভি কিলোমিটাৰ প্ৰতি ঘণ্টা গতিকে এইখনত ৰখি থকা মানুহটোৱে দেখা পাব যে নাওখন একচুৱেলি ইউ মাইনাছ ভি কিলোমিটাৰ প্ৰতি ঘণ্টাতহে গৈ থকা নিচিনা দেখা পাব কেতিয়াৰ চিনেৰিঅ' আপষ্ট্ৰীমৰ চিনেৰিঅ' ঠিক আছে তো এই কনচেপ্টখিনি আমি যদি বুজি পাই যাওঁ আমি বোথ ষ্ট্ৰীমছৰ গোটেই কুৱেশ্যনছ কৰিব পাৰিম একো প্ৰব্লেম নাথাকে এই দুটাই বস্তু আৰু খালি ঠিক আছে আচ্ছা তাৰপিছত আৰু ক'বলগীয়া এইখিনি এটা কথা ক'বলগীয়া আছে যে যদিহে পানীৰ সোঁতৰ গতিবেগটো বেছি হয় ধৰি লোৱা হ'ল যে পানীৰ সোঁতৰ গতিবেগটো 7 কিলোমিটাৰ প্ৰতি ঘণ্টা ডাউন এইটো ডাইৰেকশ্যনত আহি আছে নাওখনৰ গতিবেগটো ৰৈ থকা পানীত 5 কিলোমিটাৰ প্ৰতি ঘণ্টা আহে তেতিয়াহ'লে কিন্তু সি আপষ্ট্ৰীমত সি ট্ৰেভেল কৰিব নোৱাৰে কিয় নোৱাৰে কাৰণ 7 - 5 কৰিলে 2 কিলোমিটাৰ সি নেট 2 কিলোমিটাৰ ডাউনৰ ডাইৰেকশ্যনতহে আহি থাকিব ঠিক আছে তো এইখিনিয়ে কথা এই গোটেই বোথ ষ্ট্ৰীমৰ কনচেপ্টখিনিৰ ওপৰত আপোনালোকে যদি এই পাৰ্টটো এবাৰ দুবাৰ বা এনেকৈ ভালকৈ চাই যদি বুজি পাই লয় কুৱেশ্যনসমূহ বোথ ষ্ট্ৰীমছৰ কেতিয়াও কি নহয় ভুল নহয় ঠিক আছে
তো আমি আহকচোন আমাৰ স্লাইড কেইখনলৈ যাওঁ তো এই বস্তুখিনিকে মই লিখি আনিছোঁ কি বুলি লিখি আনিছোঁ যে এবাৰ আপোনালোকে স্ক্ৰীনশ্বট যদি ল'ব খোজে তেতিয়াহ'লে মই চাইড হৈ দিছোঁ লৈ ল'ব পাৰিব ইন হোৱাট আৰ দ্য ডাইৰেকশ্যন এলং দ্য ষ্ট্ৰীম মানে নদীৰ সোঁতৰ দিশত নদী ষ্ট্ৰীম মানে নদী নহয় আচলতে নিজৰা টাইপৰ বস্তু বাট কথা একেটাই ইজ কল্ড ডাউন ষ্ট্ৰীম আৰু এপিনে আছে কি যে এণ্ড দ্য ডাইৰেকশ্যন এগেইনষ্ট দ্য ষ্ট্ৰীম মানে নদীৰ সোঁতৰ অপজিট ডাইৰেকশ্যনত যিটো ক'ব সেইটোক আমি কি বুলি কওঁ আপষ্ট্ৰীম বুলি ক'ম ঠিক আছে তাৰপিছত ইফ দ্য স্পীড অফ এ বোট ইন ষ্টিল ৱাটাৰ মানে আকৌ কৈছোঁ কি বস্তু যে ৰৈ থকা পানী মানে কেনেকুৱা যে পুখুৰী হওক হ্ৰদ হওক বা এনেকুৱা যোনটো মানে ৰিজাৰ্ভাৰ হওক কিবা পানী তো তাতে যোনটো নাওখনৰ গতিবেগ সেইটো যদি ইউ কিলোমিটাৰ প্ৰতি ঘণ্টা হয় আৰু স্পীড অফ দ্য ষ্ট্ৰীম ইজ যদি ভি কিলোমিটাৰ প্ৰতি ঘণ্টা হয় তেতিয়াহ'লে ডাউন ষ্ট্ৰীমত হৈ যাব আমাৰ কিমান ইউ প্লাছ ভি কে এম পি এইচ আপ ষ্ট্ৰীমত হৈ যাব কিমান ইউ মাইনাছ ভি কে এম পি এইচ তো ইমানখিনিয়ে হৈছে কথা ইয়াৰ ওপৰত বেছ কৰি আমি গোটেই কুৱেশ্যনসমূহ কৰিব পাৰিম আৰু টাইম এণ্ড ডিষ্টেঞ্চৰ কনচেপ্টটো লাগিবই বাৰু অলপ তো সেইখিনি বস্তু আমি কুৱেশ্যনৰ লগতে ডিছকাছ কৰি গৈ থাকিম ঠিক আছে প্ৰথম কুৱেশ্যনটো ইন 1 hour এ বোট গোজ 11 কিলোমিটাৰ এলং দ্য ষ্ট্ৰীম আচ্ছা এলং দ্য ষ্ট্ৰীম মানে কি যে সোঁতৰ সতি একেটা দিশত আচ্ছা আৰু কি কৈছে যে 5 কিলোমিটাৰ এগেইনষ্ট দ্য ষ্ট্ৰীম মানে সোঁতৰ দিশৰ অপজিট দিশত দ্য স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ ইন কিলোমিটাৰ পাৰ আৱাৰ ইজ তো প্ৰথমতে কুৱেশ্যনটো চাওঁতে বুজি পোৱাব অলপ দিগদাৰ লাগিব পাৰে কিন্তু আমি একদম সহজকৈ কৰিম ইউ মানে কি ইউ মানে হৈছে ষ্টিল ৱাটাৰত নদীখন কি কয় নাওখনৰ গতিবেগ ৰৈ থকা পানীত নাৱৰ গতিবেগ আৰু ভিটো হৈছে কি যে নদীৰ সোঁতৰ গতিবেগ ঠিক আছে কাৰেণ্ট এইটো বস্তু সদায় ইউ আৰু ভি বুলিয়ে ধৰিলে আমাৰ কি হ'ব যে প্ৰব্লেমটো সদায় মানে মনত থাকি যাব আৰু এই বোট গোজ 11 কিলোমিটাৰ এলং দ্য ষ্ট্ৰীম মানে কি নদীৰ সোঁতৰ দিশত যদি যায় ডাউন ষ্ট্ৰীমত গ'লে আমি দুইটা বস্তু এড কৰি দিম ইউ প্লাছ ভি ইজ ইকুৱেল টু কিমান 11 কিলোমিটাৰ আচ্ছা এইটো স্পীড তো 11 কিলোমিটাৰ যাওঁতে কিমান সময় লাগে তাক ইন 1 hour এঘণ্টা সময় লাগে গতিকে 11 ডিভাইডেড বাই 1 এইটো হৈ যাব কিমান কে এম পি এইচ কিলোমিটাৰ প্ৰতি ঘণ্টা তাৰমানে এইটো বস্তু হৈ যাব কিমান যে ইউ প্লাছ ভি ইজ ইকুৱেল টু ইয়ৰ কিমান 11 কিলোমিটাৰ পাৰ আৱাৰটো মই লিখা নাই আৰু তেনেকৈ আকৌ কৈছে যে কি এণ্ড 5 কিলোমিটাৰ এগেইনষ্ট দ্য ষ্ট্ৰীম মানে অপজিট দিশত যেতিয়া যাব অপজিট দিশত গ'লে কি হ'ব ইউ মাইনাছ ভি কৰি দিলে হ'ল তো 5 ডিভাইডেড বাই 1 হ'ব 5 ডিভাইডেড বাই মানে এইটো 5 ডিভাইডেড বাই 1 কিলোমিটাৰ পাৰ আৱাৰ হ'ব তো মই ডাইৰেক্টলি 5 ডিভাইডেড বাই 1 মানে কি 5 হ'ব গতিকে মই 5 বুলি লিখি দিছোঁ তো মোক কি সুধিছে স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ ৰৈ থকা পানীত নাওখনৰ গতিবেগ কিমান মানে ইউটো কেলকুলেট কৰিব কৈছে তো ইউটো কেনেকৈ কেলকুলেট কৰিম একদম চিম্পল কথা দুটা ৰৈখিক সমীকৰণ কি কয় যে দুটা চলক বিশিষ্ট ৰৈখিক সমীকৰণ আমি কেনেকৈ সলভ কৰিম সেইটো বস্তু মানে দুটা আননোন আছে ইউ আৰু ভি দুটা ইকুৱেশ্যন আছে এইটো এটা ইকুৱেশ্যন কেনেকৈ সলভ কৰিম বহুত উপায় আছে সলভ কৰিবৰ কাৰণে ভিটো ছাবষ্টিটিউট কৰিব পাৰোঁ চবতকৈ ইজি উপায়টো হৈছে ইকুৱেশ্যন 1ৰ লগত যদি আমি ইকুৱেশ্যন 2টো যোগ কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ সলিউশ্যনটো পাই যাম কেনেকৈ পাই যাম যেতিয়া দুটা ইকুৱেশ্যন এড কৰিম লেফ্ট হেণ্ড ছাইডৰ লগত এড হ'ব ৰাইট হেণ্ড ছাইডৰ লগত এড হ'ব তো মই এনেকৈ লিখিম ইউ প্লাছ ভি কোনটো বস্তু লিখিছোঁ এইটো এইটখিনি বস্তু লিখিছোঁ প্লাছ ইউ মাইনাছ ভি is equal to এপিনে 11 plus 5 মানে হৈ যাব মোৰ 16 ঠিক আছে এইখিনি এইটো দি দিছোঁ তো ব্ৰেকেটটো যদি ওপেন কৰি দিওঁ কি হ'ব u plus v plus u minus v is equal to your 16 তো এইটো আৰু এইটো কেনসেল যাব twice u is equal to your কিমান 16 তো ইয়াৰ পৰা u equal to কিমান পাম u will be equal to your 8 তাৰমানে ৰৈ থকা পানী কি কয় যে আমাৰ নাওখনৰ গতিবেগ কিমান 8 কিলোমিটাৰ প্ৰতি ঘণ্টা অপশ্যন চি ইজ your correct answer ঠিক আছে আচ্ছা নেক্সট কুৱেশ্যন নম্বৰ কি আছে এ বোট ৰানিং কি কৈছে এ বোট ৰানিং ডাউন ষ্ট্ৰীম কাভাৰ্ছ এ ডিষ্টেঞ্চ অফ 16 কিলোমিটাৰ পাৰ আৱাৰ 16 কিলোমিটাৰ ইন 2 hours while for covering the same distance upstream it takes 4 hours upstreamত যাওঁতে কিয় বেছি সময় লাগিলে কাৰণ নদীৰ সোঁতে তাক উপোজ কৰিছে কি সেই সোঁতটো মানে নদীৰ সোঁতৰ বিপৰীত দিশত সাঁতোৰা বুলি যোনটো কয় সেইটো কথা হৈছে ঠিক আছে তো বেছি সময় সেইকাৰণে লাগিছে আচ্ছা তো ইয়াত কি কৈছে কুৱেশ্যনটো এ বোট ৰানিং ডাউন ষ্ট্ৰীম কাভাৰ্ছ এ ডিষ্টেঞ্চ অফ 16 প্ৰথমতে মই কৈ দিলোঁ কি যে ইউ হৈছে আমাৰ নাওখনৰ গতিবেগ ক'ত ৰখি থকা পানীত আৰু আমাৰ কি কয় যে ভি হৈছে কি যে ভি হৈছে আমাৰ কাৰেণ্ট বা নদীৰ সোঁতৰ গতিবেগ এইটো বাৰে বাৰে মই এতিয়া আপোনালোকক বুজাবৰ কাৰণে লিখি আছোঁ আপোনালোকে এক্সামত এইবিলাক লিখিব নালাগে ৰাফকৈ ইউ আৰু ভি বুলি ধৰি ল'লে হ'ল এই বোট ৰানিং ডাউন ষ্ট্ৰীম কাভাৰ্ছ অ'কে ডাউন ষ্ট্ৰীমত কাভাৰ কৰিলে কি হ'ব দুইটা হৈ যাব এড ইউ প্লাছ ভি ইজ ইকুৱেল টু এইটো কি এইটো হৈছে স্পীড এপিনে স্পীডটো দিয়া নাই ডাইৰেক্টলি কিন্তু আমাক ডিষ্টেঞ্চ আৰু টাইমটো দি থোৱা আছে তাৰ পৰা আমি স্পীডটো কেলকুলেট কৰি ল'ম ডিষ্টেঞ্চ কিমান 16 অ'কে টাইম কিমান লৈছে 2 ঘণ্টা 2 hour তো এইটো ফৰ্মুলা লোৱা হৈছে স্পীড ইজ ইকুৱেল টু ইয়ৰ ডিষ্টেঞ্চ ডিভাইডেড বাই কি যে টাইম ডিষ্টেঞ্চ হৈছে আমাৰ এইটো 16 কিলোমিটাৰ টাইম লাগিছে আমাৰ 2 ঘণ্টা গতিকে 16 ডিভাইডেড বাই 2 কৰি দিলোঁ দিছ ইজ ইকুৱেল টু ইয়ৰ 8 পাই গ'লোঁ ঠিক আছে এইটো নাম দি দিলোঁ আগৰ নিচিনাকৈ ইকুৱেশ্যন নম্বৰ 1 তাৰপিছত while for covering the same distance upstream ওপৰলৈ যাবলৈ হ'লে কি হ'ব u minus v হ'ব
it takes 4 hours to distance to same 16 kilometer same distance বুলি কৈছে আৰু 4 ঘণ্টা গতিকে ইয়াত আমি 4 ৰে ডিভাইড কৰি দিম so this will be equal to your 16 divided by 4 মানে হৈ যাব 4 তো এটো দি দিলো ইকুৱেশ্যন নম্বৰ কি ইকুৱেশ্যন নম্বৰ 2 তাৰ পিছত মোক কি কৰিছে what is the speed of the boat in still water মানে u টো ক্যালকুলেট কৰিব কৈছে আগৰ নিচিনা একে 1 ইকুৱেশ্যন 1 + 2 কৰি দিম মই এবাৰ ডাইৰেক্টলি কৰিম অলপ হেৰিখিনি লিখিন এটা কৰো v আৰু v টো কেনসেল যাব কাৰণ প্লাস আছে আৰু মাইনাস আছে so twice u হ'ব ইপিনে আৰু ইপিনে হ'ব আমাৰ কিমান 8 + 4 মানে হৈ যাব 12 so this will be u will be equal to কিমান 6 তাৰ মানে ৰৈ থকা পানীত ষ্টিল ৱাটাৰত নাওখনৰ গতিবেগ কিমান 6 কিলোমিটাৰ প্ৰতি ঘণ্টা অপচন বি ইজ your correct answer ঠিক আছে আচ্ছা আমাৰ নেক্সট কোৱেশ্চন কি আছে নেক্সট কোৱেশ্চন এ boatman goes 2 কিলোমিটাৰ against the current মানে আকৌ নদীৰ সোঁতৰ অপোজিট দিশত ঠিক আছে ওকে ওকে মই এটা কাম কৰিছো u আৰু v টো ধৰিয়ে লৈছো u টো কি বস্তু boat আৰু v টো কি বস্তু v টো আছে মোৰ নদীৰ সোঁতৰ গতিবেগ কাৰেন্ট এই boatman goes 2 কিলোমিটাৰ against the current বলে কৈ দিলে লগে মই u - v কৰি দিম this is equal to কিমান সময় গল 2 কিলোমিটাৰ গৈছে ডাইৰেক্টলি আমি স্পিডটো দি থোৱা নাই আমি কি কৰিম যে ক্যালকুলেট কৰিম 2 কিলোমিটাৰ গৈছে 1 ঘণ্টাত গতিকে 2 divided by 1 কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে 2 kmph এটো এনেকৈ লিখি দিলো and goes 1 kilometer along the current in 10 minutes okay মানে আৰু নদীৰ সোঁতৰ দিশত একেলগে যেতিয়া গৈছে তেতিয়া হলে কিমান সময় গৈছে 1 কিলোমিটাৰ গৈছে 10 মিনিটত ওকে 1 কিলোমিটাৰ গৈছে 10 মিনিট বুলি কৈছে গতিকে 10 divided by 60 কৰিম কিয় কৰিম 60 কাৰণ মিনিটটো ঘণ্টা বা আৱাৰলৈ কনভাৰ্ট কৰিবলৈ যেনেকৈ বাকি বস্তুবিলাকো আৱাৰত আছে তো এটো বস্তু ক্যালকুলেট কৰি ল'ব লাগিব 60 টো ওপৰলৈ আহি যাব 10 টো ইয়াত আহি যাব so this will be equal to 6 হৈ যাব তাৰ মানে নদীৰ সোঁতৰ অপোজিট দিশত 2 কিলোমিটাৰ পাৰ আৱাৰ তাৰ স্পিড নদীৰ সোঁতৰ দিশত তাৰ স্পিড হৈছে কিমান 6 কিলোমিটাৰ পাৰ আৱাৰ তো মোক কি হৈছে হাউ লং উইল হি টেক টু গো 5 কিলোমিটাৰ ইন ষ্টেচনাৰী ৱাটাৰ ৰৈ থকা পানীত 5 কিলোমিটাৰ যাবলৈ কিমান সময় লাগিব তাৰ আগতে বুজি পাব লাগিব যে ৰৈ থকা পানীত তাৰ স্পিড কিমান ৰৈ থকা পানীৰ স্পিড মানে কি u টো ক্যালকুলেট কৰিব কৈছে তো এটো দি দিছো মই কি যে ইকুৱেশ্যন নম্বৰ 1 এটো দি দিছো এগেইন ইকুৱেশ্যন নম্বৰ 2 আগৰ নিচিনাকৈ সলভ কৰিলে 1 + 2 যদি কৰি দিও কিমান পাম এপিনে v আৰু v কেনসেল যাব তো twice u হ'ব twice u will be equal to ইপিনে হৈ যাব 6 + 2 will give you 8 তাৰ মানে u is equal to your 4 তাৰ মানে ৰৈ থকা পানীৰ নাওখনৰ গতিবেগ হৈছে u is equal to 4 কিলোমিটাৰ পাৰ আৱাৰ আকৌ কৈ আছো তাৰ মানে ৰৈ থকা পানীত বা ষ্টিল ৱাটাৰ নাওখনৰ গতিবেগ হৈছে u equal to 4 কিলোমিটাৰ পাৰ আৱাৰ আমাক হেতু খুদা নাই আমাক খুদিছে 5 কিলোমিটাৰ যাবলৈ ৰৈ থকা পানীত কিমান সময় লাগিব হেতু কথা খুদিছে ঠিক আছে তো মই কি কৰিম এইখিনি বস্তু ডিলিট কৰি দিছো u equal to কিমান আছিল u equal to আছিল মোৰ 4 এক মিনিট u equal to কিমান পাইছিলো 4 kmph পাইছিলো ইয়াৰ মিনিং টু কি ইয়াৰ মিনিং টু হৈছে যে ৰৈ থকা বা ষ্টিল ৱাটাৰত আমাৰ নাওখনৰ গতিবেগ 4 কিলোমিটাৰ প্ৰতি ঘণ্টা তেতিয়ালে মই 5 কিলোমিটাৰ যাওঁতে কিমান সময় লাগিব তো মই কেনেকৈ ক্যালকুলেট কৰিম যে 4 কিলোমিটাৰ যাওঁতে সময় লাগিব 1 ঘণ্টা ওকে ওয়েল এন্ড গুড তেতিয়ালে 1 কিলোমিটাৰ যাওঁতে কিমান সময় লাগিব এটো আমি ইউনিটাৰী বা ঐকিক পদ্ধতিত কৰিম সৰু বা এটো পদ্ধতি অলমোস্ট বহুত জায়গাত ইউজ হয় তো কোনোবাই যদি নাজানে এই সিস্টেমটো অকমান চাই ল'ব বা আমাক খুদিব পাৰে আমাক খুদিবৰ কাৰণে টেলিগ্ৰাম গ্ৰুপৰ লিংক ডেসক্ৰিপচন বক্সত দিয়া হৈছে ঠিক আছে তেতিয়ালে 5 কিলোমিটাৰ যাওঁতে কিমান সময় লাগিব 5 কিলোমিটাৰ যাওঁতে লাগিব 1/4 মাল্টিপ্লাইড বাই 5 আৱাৰ ঠিক আছে তো এটো হৈ যাব কিমান 5 divided by 4 5 divided by 4 কৰিলে কিমান পাম আমি 1 পইণ্ট হেৰি পাম ঠিক আছে এটা কাম কৰ পইণ্ট নলও 1 পাম আৰু 4 ভাগৰ 1 অংশ পাম ঠিক আছে এটো দশমিক নহয় দেই নতুনকৈ লিখিছো 1 পাম আৰু 4 ভাগৰ 1 অংশ পাম যদিহে মই 5 ক 4 এ ডিভাইড কৰো তাৰ মানে 1 ঘণ্টা লাগিব আৰু 1 ঘণ্টাৰ 4 ভাগৰ 1 অংশ লাগিব এতিয়া 1 ঘণ্টাৰ 4 ভাগৰ 1 অংশ কিমান 1 ঘণ্টাৰ 4 ভাগৰ 1 অংশ হৈছে কিমান যে 1/4 মাল্টিপ্লাইড বাই 60 মিনিট কৰি দিম কিয় মিনিট কৰিছে এইবিলাক এনসাৰবিলাক মিনিটত আছে হেতু কাৰণে ঠিক আছে তেতিয়া হলে এটো হৈ যাব 15 তাৰ মানে 1 ঘণ্টাটো লাগিলে আৰু 4 ভাগৰ 1 অংশ মানে 15 মিনিট লাগিলে তো 1 ঘণ্টা 15 মিনিট ক'ত আছে অপচন সি আছে therefore অপচন সি ইজ your correct answer হাকৰ আপোনালোকে বুজি পাইছে কোৱেশ্চন সমূহ বহুত বেছি এটা ডিফিকাল্ট কোৱেশ্চন নহয় খালি এই বেসিক কথাখিনি এবাৰ ক্লিয়াৰ হৈ ললে তাৰ পিছত প্ৰবলেম নাই আৰু ঠিক আছে আচ্ছা নেক্সট কি আছে এ মেন স্পিড উইথ কারেন্ট ইজ 15 কিলোমিটার পার আওয়ার উইথ কারেন্ট ইজ 15 কিলোমিটার পার আওয়ার মানে কি
u plus v is equal to 15 ডাইৰেক্টলি মই লিখি দিছোঁ ঠিক আছে ৰৈ থকা পানীত মানুহজনৰ গতিবেগ মই যে কৈছিলোঁ সাঁতোৰাৰ কথা হ'ব পাৰে বুলি এইটো সাঁতোৰাৰ চিটুৱেশ্যন দিছে বাট টপিক একেটাই v is equal to কি যে নদীখনৰ গতিবেগ is equal to দুইটা 8 কিয় কৰিছে কাৰণ উইথ দ্য কাৰেণ্ট মানে নদীৰ খুঁটা এটাক সহায় কৰিব গতিকে u plus v is equal to 15 কিলোমিটাৰ এণ্ড দ্য স্পীড of the current is 2.5 km per hour তো ইয়াতে v টো দিয়ে থোৱা আছে v টো কিমান নদীৰ খুঁটাৰ গতিবেগটো 2.5 km per hour তো মই সিম্পলি ইয়াতে কি লিখিব পাৰোঁ যে u plus v ৰ জায়গা পুট কৰি দিছোঁ 2.5 this will be equal to 15 ঠিক আছে তো ইয়াৰ পৰা u টো ক্যালকুলেট কৰি ল'ব পাৰিম 15 ৰ পৰা যদি 2.5 যায় কিমান হ'ব 12.5 হ'ব এনসাৰটো তো u ভ্যালুটো হৈছে 12.5 মোক কি কৰিছে the main speed against the current is against the current মানে কি বস্তু u minus v ক্যালকুলেট কৰিব কৈছে তো u পাই গলো v পাই গলো u minus v ক্যালকুলেট কৰাটো কি ডাঙৰ কথা যে 12.5 প্লাস কৰি দিলো ইয়াত মাইনাস কৰি দিলো কিমান এপিনে আহি যাব 2.5 ওকে তো 2.5 12.5 ৰ পৰা 2.5 মাইনাস কৰি দিলে সিম্পল কথা 10 হৈ গল তাৰ মানে মানুহজনৰ গতিবেগ যেতিয়া তেওঁ নদীৰ গতিবেগৰ নদীৰ দিশৰ অপজিটত যাব তেতিয়ালে 10 কিলোমিটাৰ প্ৰতি ঘণ্টা কোড আছে অপচন সি আছে therefore option C is your correct answer next question কি কৈছে a boat can travel with a speed of 13 km per hour in still water তাৰ মানে এটো u হয় u is equal to কিমান u is equal to your 13 km per hour if the speed of the stream is 4 km per hour তাৰ মানে v হয় এটো this is equal to 4 find the time taken by the boat to go 68 km downstream তাৰ মানে নদীখনৰ এনেকুৱা সিনাৰিওটো ৰৈ থকা পানীত নাওখনৰ গতিবেগ 13 km per hour নদীখনৰ গতিবেগ হৈছে 4 km per hour নদীখনৰ দিশত যেতিয়া আহিব তেতিয়ালে u plus v কৰিব লাগিব 13 plus 4 কৰিলে কিমান হ'ব 17 হ'ব তো 17 km per hour কে যদি হি আহি থাকে তেতিয়ালে 68 কিয় নদীখনৰ দিশতটো ললো কাৰণ ডাউনস্ট্ৰীম বুলি কৈছে তেতিয়ালে আমাৰ ডিসটেন্স হৈছে কিমান ডিসটেন্স হৈছে 68 km তাৰ পিছত স্পিড যোনটো আছে স্পিডটো এতিয়া আমি দুইটা স্পিড যোগ কৰি লোৱা স্পিডটো পাব ল'ব লাগিব কিয় কাৰণ ডাউনস্ট্ৰীমত আহিছে 13 plus 4 মানে হৈ যাব মোৰ 17 তেতিয়ালে মোক খুলিছে কিমান টাইম ইকুৱেল টু কিমান তো এটো এগেইন স্পিড এন্ড ডিসটেন্সৰ কোৱেশ্চন হৈ গল তো কেনেকৈ ক্যালকুলেট কৰিম যে speed is equal to your distance divided by time a parent formula to মনত ৰাখিব লাগিব মেইন ফৰ্মুলাটো তাৰ পৰা বাকিবিলাক আমি ক্যালকুলেট কৰি থাকিম মেইন প্ৰবলেম নাই so t will be equal to how much t will be equal to your d divided by s so d ৰ জায়গাত কোট আছে d distance হৈছে 68 okay আৰু এপিনে আছে আমাৰ হেৰি কিমান স্পিড কিমান স্পিড হৈছে 17 তো এটো ক্যালকুলেট কৰিলে কিমান পাম এটো ক্যালকুলেট কৰিলে 68 ক যদি মই 17 4 টাইমছ যাব নেকি 4 টাইমছ যাব তো 4 টাইমছ তাৰ মানে টাইম উইল বি ইকুৱেল টু your কিমান টাইম হৈছে মোৰ 4 ঘণ্টা সময় লাগিব 4 ঘণ্টা সময় কৰিছে অপচন সি আছে therefore option C is your correct answer ঠিক আছে next question to আছে a man can row at 5 km per hour in still water ৰৈ থকা পানীত তামানে u to directly মই লিখি লৈছো 5 kmph okay if the velocity of the current is 1 kmph v is equal to how much 1 km per hour and it takes him 1 hour to row to a place and come back how far is the place acha etu question অকমান বাকি question কিটাতকে বেলেগ হয় কেনেকুৱা যে মানুহজনৰ গতিবেগ হৈছে এটো 5 km per hour ৰৈ থকা পানীত নদীখনৰ গতিবেগ হৈছে 1 km প্ৰতি ঘণ্টা ঠিক আছে তেতিয়া হলে কৈছে যে কি 1 ঘণ্টা লাগে তাক কি কৰিব কাৰণে যে এটা পইণ্টৰ পৰা এটা পইণ্টলৈকে এনেকৈ আহিলে মানে নদীখনেদি আকৌ ৰিটাৰ্ণ হৈ গল এই গুটে এনেকৈ অহা আৰু এটো যোৱা যোনটো হেৰি আছে প্ৰসেস আছে সেই গুটে প্ৰসেসটো 1 ঘণ্টা লগাবলৈ গলো তেতিয়া হলে মোক কি সুধিছে যে distance to ditho নাই নে নাই দিয়া তেতিয়ালে মোক how far is the place এটো বস্তু হে ক্যালকুলেট কৰিব কৈছে যে কিমান দূৰ নো কি এনেকৈ আহিছিলে এই বস্তুটো ক্যালকুলেট কৰিব কৈছে ঠিক আছে তো কথাটো হৈছে কি যে যেতিয়া দুটা সিনাৰিও যেতিয়া ডাউনস্ট্ৰীমত আহিব তেতিয়ালে কি হ'ব u plus v হ'ব তেতিয়ালে দুইটা ভেলোচিটি u plus v আৰু ডিসটেন্সটো কিমান ডিসটেন্সটো হৈছে মোৰ d বুলি মই ধৰিলো টাইম কিমান লাগিছে এটো মই t1 বুলি ধৰিম কিয় t1 বুলি ধৰিম মই এটো কৈ আছো আচ্ছা তো u plus v মানে কিমান হ'ব u 5 plus 1 মানে হৈ যাব 6 is equal to your d divided by কিমান t1 তো মই ইয়াৰ পৰা কি কৰিম যে t1 is equal to your d divided by 6 এতিয়া কথাটো হৈছে কি যে কিয় মই এটো t1 বুলি ধৰিলো কাৰণ যেতিয়া ডাউনস্ট্ৰীমত যেতিয়া আহি থাকিব তেতিয়া হলে যোনটো সময় লাগিব
সেই সময়টো আপষ্ট্ৰীমত যাওঁতে সেম ডিস্টেন্স আপষ্ট্ৰীমত কভাৰ কৰোঁতে কিন্তু বেছি সময় লাগিব সেইকাৰণে মই এটা T1 বুলি ধৰিম এটা T2 বুলি ধৰিম আৰু ডিস্টেন্সটো সেমেই থাকিব গতিকে মই আপষ্ট্ৰীমত যাওঁতেও মই ডিস্টেন্সটো সেমেই ৰাখিম u - b মানে কি ইয়াৰ পৰা এনেকৈ আহিলে আহি পেলাই আকৌ এনেকৈ ঘূৰি গ'ল তো এনেকৈ আহোঁতেতো সেম ডিস্টেন্সে আহিছে কিমান আহিছে d ডিস্টেন্স আহিছে আকৌ ঘূৰি যাওঁতে d ডিস্টেন্সে ঘূৰি যাব কিন্তু এনেকৈ আহোঁতে যিমান সময় লাগিব ওপৰলৈ যাওঁতে তাতকৈ বেছি সময় লাগিব কিয় বেছি সময় লাগিব কাৰণ হেৰি এই নদীৰ খুঁটা তাক কি কৰিব অপ'জ কৰিব তো সেই অপজিশ্যনটো পাৰ কৰি পেলাই পাৰ যাব লাগিব গতিকে তাক বেছি সময় লাগিব u - b ইজ ইকুৱেল টু এগেইন ডিস্টেন্সটো সেম থাকিব টাইমটো মই বেলেগ এটা যিহেতু লাগিব গতিকে টাইম 2 বুলি লিখিছোঁ তো u - b মানে কিমান হ'ব 5 - 1 will give you 4 so this is equal to কিমান d divided by t2 এইটো বস্তু ইয়াত লিখিছোঁ ঠিক আছে so t2 will be equal to how much t2 is equal to your d divided by 4 তো কৈছে যে কি এই যোনটো টাইম 1 মানে তললৈ আহোঁতে যোনটো সময় লাগিলে আৰু ওপৰলৈ যাওঁতে যোনটো সময় লাগিলে টাইম 1 প্লাস টাইম 2 ইজ ইকুৱেল টু টোটাল সময় লাগিলে কিমান 1 ঘণ্টা সময় লাগিলে বুলি কৈছে তাৰ মানে t1 প্লাস t2 ইজ ইকুৱেল টু your 1 hour ঠিক আছে তো d/6 আৰু d/4 মই এবাৰ চাই লওক আপোনালোকে মই ডিলিট মুছি দিম কিনি বস্তু তললৈ আহা আৰু ওপৰলৈ যোৱা গোটেই কামটোত কিমান সময় লাগিলে 1 ঘণ্টা সময় লাগিলে 1 hour to row to a place and come back okay তাৰ মানে d/6 মানে t1 plus t2 is equal to 1 hour তাৰ মানে d/6 plus d/4 is equal to your 1 hour d/6 আৰু প্লাস কি আছিল যে d/4 this is equal to 1 hour ইয়াৰ পৰা মই কি উলিয়াব লাগে ডিস্টেন্সটো ক্যালকুলেট কৰিব লাগে how far is the place তাৰমানে d ক্যালকুলেট কৰিব লাগে তো মই সিম্পলি LCM লৈ ক্যালকুলেশন কৰি দিম ইয়াৰ হৈ যাব 24 ইয়াৰ হৈ যাব 4d আৰু প্লাস ইয়াৰ হৈ যাব 6d this is equal to how much this is equal to 1 তো ইয়াৰ পৰা যদি ক্যালকুলেট কৰো 10d হ'ব ইপিনে 10d divided by কিমান 24 okay this is equal to 1 so 10d will be equal to your 24 তাৰ মানে d will be equal to your 24 ক যদি 10 ৰে ডিভাইড কৰো সিম্পল কথা 2.4 হ'ব তো 2.4 এটো ক্যালকুলেশন do ঠিক আছে তো d equal to 2.4 মানে কিমান হে জায়গাখিনি কিমান দূৰত আছিল 2.4 কিলোমিটাৰত দূৰত আছিল তো অপচন a is your correct answer আচ্ছা আমাৰ নেক্সট কোৱেশ্চনটো কি আছে নেক্সট কোৱেশ্চনটো আছে এ মটৰ বোট whose speed a motorboat whose speed is 15 kilometer 15 kilometer per hour in still water তাৰমানে সিম্পল কথা ক'ব গ'লে u is equal to 15 বুলি কৈছে goes 30 kilometer downstream in a scenario যে এনেকৈ আহিলে ইয়াৰ পৰা ইয়াটা 30 কিলোমিটাৰ দূৰলৈ আহিলে ঠিক আছে and comes back in a total of আকৌ ইয়াৰ পৰা ৰিটাৰ্ণ হৈ গ'ল 4 ঘণ্টা 30 মিনিট লাগিলে এই গোটেই প্ৰসেছটো ইয়াৰ পৰা আকৌ এনেকৈ ঘূৰি যাওঁতে গোটেই প্ৰসেছটো 4 ঘণ্টা 30 মিনিট লাগিলে স্পীড অফ দ্য ষ্ট্ৰীম ইন কিলোমিটাৰ পাৰ আৱাৰ ইজ তেতিয়াহ'লে মোক ভি ক্যালকুলেট কৰিব দিছে আগৰটো হতে একেই কথা খালি আমাক এবাৰ ভি টো ক্যালকুলেট কৰিব দিছে তো প্ৰথমতে কি কৰিম u plus v কৰিম ইজ ইকুৱেল টু ডিসটেন্স ডিভাইডেড বাই টাইম কৰিম ডিসটেন্সটো এবাৰ আমাৰ দি থোৱা আছে কিমান 30 কিলোমিটাৰ বুলি দি থোৱা আছে 30 কিলোমিটাৰ টাইমটো যেহেতু আমি জানো বুজি পাইছো যে ডাউনষ্ট্ৰীমত যাওঁতে বেলেগ এটা সময় লাগিব আপষ্ট্ৰীমত যাওঁতে বেলেগ এটা সময় লাগিব গতিকে মই এইটো নাম দি দিম t1 বুলি ঠিক আছে t1 t2 এবিলাক দেখি ভয় খাব নালাগে জাস্ট নোটেশন হয় যে আমি এটা লগত ইটো বেলেগ বেলেগ সেপাৰেট কৰিব কাৰণে t1 t2 নাম দিছো আচ্ছা ইউৰ জায়গাত কিমান প্লেস কৰিম ইউৰ জায়গাত নাম প্লেস কৰিম 15 প্লাস কি কৰিম v is equal to 30 divided by কি কৰিম যে t1 তো ইয়াৰ পৰা মই t1 টো লিখিলম কিমান বুলি t1 is equal to 30 divided by এটো কিমান কৰি দিম 15 plus v কৰি দিম ঠিক আছে তেনেকে মই কি ক্যালকুলেট কৰিম আকৌ আপষ্ট্ৰীমত যোৱা কথা ক্যালকুলেট কৰিম u minus v is equal to 30 same distance আছে ডিসটেন্সটো যেটো খালখলনি হোৱা নাই সময়টো খালখলনি হৈছে আপষ্ট্ৰীমত যেটো সময়টো বেলেগ লাগিব t2 তো এতিয়া কি হৈ যাব u মানে কিমান 15 minus কিমান v is equal to your 30 divided by কিমান t2 এটো ক্যালকুলেট কৰিম এতিয়া so t2 will be equal to 30 divided by 15 minus v এটো তো এনেকা কি ক্যালকুলেট কৰিলো t1 is equal to 30 divided by 15 plus v t2 equal to মানে ডাউনষ্ট্ৰীমত আহোঁতে তাক ইমান সময় লাগে আপষ্ট্ৰীমত যাওঁতে তাক কিমান সময় লাগে দুইটা সময় লগ হৈ পেলাই বলে টোটাল অফ 4 ঘণ্টা 30 মিনিট হয় তো আমি তাৰ পৰা এই কি ক্যালকুলেট কৰিব লাগিব v টো ক্যালকুলেট কৰিব লাগিব তো আগৰ নিচিনা একে প্ৰসেছ খালি এবাৰ ক্যালকুলেশনটো কোন বেলেগ হ'ব এবাৰ চাই লব 30 divided by 15 plus v আৰু 30 divided by 15 minus v প্লাস কৰিলে আমি 4 ঘণ্টা 30 মিনিট পাম 30 divided by 15 plus v okay 30 divided by কি আছে 15 plus v sorry 15 plus v to ইয়াতে আছে আৰু প্লাস কি 15 minus v ইয়াতো আছিল 30 মানে এটো হৈ গৈছে মোৰ t1 আৰু এটো হৈ গৈছে মোৰ t2 ঠিক আছে এটো t1 আৰু এটো t2 this is equal to your 4 ঘণ্টা 30 মিনিট 4 ঘণ্টা 30 মিনিট তো মই কি বুলি লিখিম এনেকে লিখিম
গোটেই বস্তুটো মই ঘণ্টাত লিখিম তো 4n 1/2 1/2 কেনেকৈ হ'ল কোনোবাই যদি বুজি পোৱা নাই আমাৰ ডেচিমেল ফ্ৰেকশ্যনৰ টপিকটো চাই ল'লে বুজি পাব তো এইটো মই আকৌ অপ্ৰকৃত ভগ্নাংশত লিখিলে এনেকুৱা হ'ব 9/2 ঠিক আছে কেনেকৈ 9/2 হ'ল 4 × 2 মানে 8 + 1 will give you 9 তো এইটো হৈ যাব কিমান 9/2 তো এই ইকুৱেশ্যনটো মই কৰিম কি সলভ এতিয়া প্ৰথম কথা আছে এটা এলচিএম কি আহিব এলচিএম আহিব 15 + v ইয়াত আহি যাব মোৰ 15 - v ওকে তাৰপিছত ইয়াত হৈ যাব কি যে আচ্ছা মই এটা কাম কৰিব পাৰোঁ 30 টো মই এটা কমনে লৈ ল'ব পাৰোঁ 30 টো যদি কমন লৈ লওঁ মই একদম ইনিচিয়েলি লিখি ল'ম 30 টো ইয়াতে বাৰে বাৰে লিখি নাথাকোঁ 30 টো ইয়াত হ'ব কথা একেটাই তো 15 + v ইয়াত হৈ যাব 15 - v আৰু প্লাছ ইয়াত হৈ যাব 15 + v এই যোনটো 30 আছে লৈ কনফিউজ হ'ব নালাগে ইয়াতো আছে কাৰণে মই একেলগে লিখি লৈছোঁ ঠিক আছে দিছ ইজ ইকুৱেল টু এগেইন 9/2 তাৰপিছত কি হ'ব প্লাছ বি আৰু মাইনাছ বি কেঞ্চেল যাব 15 আৰু 15 উইল গিভ ইউ 30 তাৰমানে ইয়াত হৈ যাব 30 এটা আগৰ পৰা আছিলে এইটো মাল্টিপ্লাইড বাই এইটো 30 ডিভাইডেড বাই কি হ'ব এটা ফৰ্মুলা আছিলে কি ফৰ্মুলা a + b * a - b দিছ উইল বি ইকুৱেল টু a² - b² তাৰমানে 15² - v², 15² মানে কিমান 225 মই ডাইৰেক্টলি লিখিছোঁ 225 - v², okay this will be equal to কিমান 9/2 9/2 এইখিনি বস্তু ঠিক আছে এতিয়া এই 30 × 30 এইবিলাক ক্যালকুলেট কৰি বেছি টাইম পাস কৰিব নালাগে আমি কি কৰিম সদায় ক্যালকুলেশনবিলাক যিমান পাৰো এভয়েড কৰিব চেষ্টা কৰিম সো দ্যাট কি আমাৰ সময়টো কি হ'ব ৰাহি হ'ব ঠিক আছে এতিয়া ঠিক আছে মই এইটো নোটত মই গুছি যাওঁ ইয়াতে কৰিলে অলপ বেছি মানে জায়গাটো কম হ'ব 30 × 30 ডিভাইডেড বাই 225 - v², ওকে কি আছে ইকুৱেল টু 9/2 30 × 30 ডিভাইডেড বাই কিমান 225 minus কিমান v² this is equal to your 9/2 আছিল নেকি most probably 9/2 আছিল হয় তো ইয়াৰ পৰা মই এটা ক্যালকুলেট কৰিম কিয় নোটত আহিছো কাৰণ অলপ ভালকে বস্তুটা বুজাব লগিয়া আছে ক্ৰস মাল্টিপ্লিকেশন কৰিম যে 9 * ইয়াত আহি যাব কিমান যে 225 - v² this is equal to 2 multiplied by 30 multiplied by 30 ঠিক আছে তাৰ পিছত কি কৰিম যে ইয়াৰ পৰা কি ক্যালকুলেট কৰিম যে 225 - v² this is equal to 2 multiplied by 30 আৰু multiplied by 30 আৰু ইয়াৰ হৈ যাব কিমান যে 90 এপিনে আহি গলে তলত আহি যাব সো 3 ৰে কিমান বাৰ যাব 3 বাৰ যাব 3 ৰে কিমান বাৰ যাব 10 বাৰ যাব 3 ৰে কিমান বাৰ যাব 10 বাৰ যাব তাৰ মানে আলটিমেটলি 10 × 10 মানে কিমান 100 100 × 2 মানে কিমান 200 তাৰ মানে this will be equal to your 200 হৈ থাকিব simply so 225 - v² is equal to your 200 तो ইয়াৰ পৰা কি পাম যে v² will be equal to কিমান 225 - 200 পাম so this will be equal to কিমান 25 v² যদি equal to 25 হয় v will be equal to কি হ'ব প্লাস মাইনাস 5 হ'ব কিন্তু ইন্টারেস্টিং কথাটো হৈছে কি যে ভেলোসিটিটো আমি নেগেটিভৰ ভ্যালুটো কনসিডাৰ নকৰো এটো ইগনোৰ কৰি দিম গতিকে আমি কি হ'ব অকল ভ্যালুটো হ'ব কি যে v is equal to 5 km/h তো v টো আছিল আমাৰ মোস্ট প্ৰবলি হেৰি কি কয় যে আমাৰ v2 আসলে আমাৰ কি যে স্পিড অফ দা স্ট্ৰীম আছিল তো কিমান পালো আমি 5 km/h পালো নেকি এক মিনিট মই চাই লৈছো v is equal to your 5 km/h ঠিক আছে তো সৰি হেতু লাই গলি ইয়াত তো ভেলোসিটিটো কিমান পালো ভেলোসিটি পালো মই নদীৰ যোনটো পানীৰ খুঁট আছিল তাৰ স্পিডটো কিমান পালো যে 5 km/h পালো সো অপচন বি ইজ your correct answer ঠিক আছে তো এনেকে কোৱেশ্চন সমূহ কৰিলে হলে আজিৰ কাৰণে ভিডিওটো আমি ইমানলৈ শেষ কৰিছো আশা কৰো সকলোৱে বুজি পাইছে কাবাৰ যদি কিবা ডাউট আছে সুধিবৰ কাৰণে আমাৰ টেলিগ্ৰাম গ্ৰুপত জয়েন হ'ব পাৰে